আজ্জুভাই লোকেশ কে আমাক চিনি পোৱা নাই। ঐ নগেন খগেন, তহঁতৰ স্কোৱাড লৈ যা আজ্জুভাইক মাৰগে। তহঁতক টেঙা মৰ্টন টিম কেতিয়া খাবলৈ যা। নগেন খগেনে স্কোৱাড লৈ আমাক মাৰিবলৈ আহিব এতিয়া। ঐ আমি ভাগ্য মাছৰ মাছ আজ্জুভাই আজ্জুভাই আজ্জুভাই। অঁ মই সন্মানতো আজ্জুভাই আহিলেও আহিলে। অ সন্মানতো ভালনে? তাই আমাক প্লিজ বচাই দে না। ঐ অমিন নুবুৰা, তই মোৰ ওপৰত আঘাত থাকিলে নুবুৰা হৈ থাকিবি। তই কিল কৰিব লাগিব, তেতিয়াহে তোৰ কেৰিয়াৰ বাঢ়িব, নহ'লে তই নুবুৰাই হৈ থাকিবি। এতিয়া মই তোক G18 বন্ধুত্ব দিম আৰু তই সকলোকে মাৰিবই লাগিব। এইটো ল G18 আৰু চবকে মাৰ, মই মোৰ গাৰ্লফ্ৰেণ্ড সুনীতাক বচাওঁগৈ। কিন্তু মই কি হ'ব? ৰঙালাওৰ লগত ভজাম, খাই বৰ ভাল লাগিব। আজি গাহৰি মাংস খাম, গাহৰি মাংস খাম। কি খাৱ? গাহৰি মাংস খাৱ, হা গাহৰি খাৱ। আৰু তই কি খাবি? তই ৰঙালাও ভাজি খাবি, হা ৰঙালাও ভাজি খাৱ। কুকুৰ পোৱালি হয় ভাগিলে ভাগিলে। এইজনী সুনীতা, এক আৰু আজ্জুভাইক মাৰিব পাৰিলে বুঢ়ী আমাৰ হাতত। কামৰ কষ্ট, মাথাৰ নষ্ট, কি যে বহুত পাম, লগতে বুঢ়াও পাম। বুঢ়া পালে মায়ে দিব জাতিলাও ভাজি। এই সুনীতা, তই পাণ্ডুৰী একেহে কি চাইছ? পিছফালে লোকেশ। মই পাণ্ডুৰী বুলি কেনেকে গম পালো? মা পাণ্ডুৰী মা জলদি মা কি চাই দে মা পাণ্ডুৰী তিনডাল কাঁৱলীয়া মা।